সো দুই এদিন আগতে আপোনালোকে হয়তো ফেসবুক বা হোৱাটছএপৰ ষ্টেটাছত এইটোৱে দিছে যে হ্যাপি ফ্ৰেণ্ডশ্বিপ ডে বা আপোনালোকে হোৱাটছএপত আপোনালোকৰ ফ্ৰেণ্ডৰ মাজত এইটো সেন্ড কৰিছে যে হ্যাপি ফ্ৰেণ্ডশ্বিপ ডে কিন্তু আজি মই আপোনালোকক ক'ব আহিছোঁ হ্যাপি ফ্ৰেণ্ডশ্বিপ ডে দেৰি হৈ গ'ল আপোনালোকক ফ্ৰেণ্ডশ্বিপ ডে আকৌ ক'ব নোৱাৰিলোঁ বা উইশ কৰিব নোৱাৰিলোঁ তো যা হওক আপোনালোকে মোৰ ফ্ৰেণ্ড হয় বুজি পাব মোৰ কথা যদি আপোনালোকৰ প্ৰব্লেম মই বুজি নাপাওঁ মোৰ প্ৰব্লেম যদি আপুনি বুজি নাপায় তেতিয়াহ'লে এই পৃথিৱীত একো কৰিব নোৱাৰোঁ তো ফ্ৰেণ্ডশ্বিপ ডে আমি কিহৰ কাৰণে পালন কৰোঁ বা কিহৰ কাৰণে আমি উইশ কৰোঁ এজন ফ্ৰেণ্ডে এজন ফ্ৰেণ্ডক তো ইয়াৰ মেইন কাৰণটো এইটোৱেই যে আমাৰ ফ্ৰেণ্ড এজনৰ মাজত যিটো ৰিলেশ্যন থাকে সেই ৰিলেশ্যনটো যাতে ভাল হয় বা পিছলৈ যাতে ফিউচাৰলৈ যাতে আমাৰ ৰিলেশ্যনটো বেয়া নহয় সেইকাৰণে এই ফ্ৰেণ্ডশ্বিপ ডেৰ আমি উইশ কৰোঁ সেইটো মই আপোনালোক ক'ব বিচাৰিছোঁ একচুৱেলি ফ্ৰেণ্ডশ্বিপ ডে বুলি যিহেতু সিদিনাখনেই পালন কৰোঁৱেই কিন্তু তাৰ পিছত আমি ফ্ৰেণ্ডৰ মাজত ৰিলেশ্যনটো কেনেকুৱাকৈ ৰাখিব লাগে তেতিয়া আমি গম পাম যে এই ফ্ৰেণ্ডশ্বিপ ডেৰ কিমানখিনি গুৰুত্ব হয় এজন মানুহৰ লাইফত বা এজন ফ্ৰেণ্ড আমাৰ লাইফত কিমান ইম্পৰ্টেণ্ট হয় আমি সেইটো জানিব পাৰিম তো আমি কিছুমান কথাৰ ওপৰত অকণমান লক্ষ্য ৰাখিব লাগিব কিছুমান কথা আমি চাব লাগিব যেনে আপুনি মোৰ ফ্ৰেণ্ড হয় আপোনাৰ যদি কিবা প্ৰব্লেম হৈছে মই সেইটো নিজৰ প্ৰব্লেম বুলি চাব লাগিব আৰু সেই প্ৰব্লেমটো সলভ কৰিব মই বিচাৰিব লাগিব তো তেনেকুৱা হ'লে কি হ'ব আপুনিও মোৰ লগত সেইটোৱে কৰিব তো মই ভাবোঁ আপোনালোকে ফ্ৰেণ্ডৰ মাজত যিটো ৰিলেশ্যন সেইটো সদায় ভালকৈ ৰাখিবলৈ ট্ৰাই কৰক কাৰণ জীৱনত যদি আপোনাৰ ফ্ৰেণ্ড নাথাকে যদি আপোনাৰ প্ৰব্লেমবিলাক এজন ফ্ৰেণ্ডৰ মাজত শ্বেয়াৰ কৰিব নোৱাৰে তেতিয়াহ'লে আপুনি বহুত লাইফত প্ৰব্লেম ফেচ কৰিব লগাত পৰিব পাৰে তো ইয়াতকৈ বেটাৰ এইটোৱেই আমাৰ ফ্ৰেণ্ড এজন বনাব লাগে আৰু সেই ফ্ৰেণ্ডৰ লগত ৰিলেশ্যনবোৰ ভাল কৰিব লাগে আৰু আমি সকলোৱে এইটো ভাবিব লাগে যে অকল ফ্ৰেণ্ড আপুনি মোৰ ফ্ৰেণ্ড মই আপোনাৰ ফ্ৰেণ্ড সেইটো ভাবিব নালাগে এই পৃথিৱীত যিমানবোৰ মানুহ আছে সকলোৰে লগত এটা ফ্ৰেণ্ড হিচাপে এটা বন্ধুত্ব হিচাপে তেওঁলোকৰ লগত ৰিলেশ্যনটো ৰাখিবলৈ সদায় ট্ৰাই কৰক আৰু তেওঁলোকক সদায় প্ৰব্লেমবিলাকৰ পৰা বাহিৰত ওলাবলৈ ট্ৰাই কৰক তেতিয়া আপুনিও নিজৰ এটা এনেকুৱা ফিল কৰিব যে মই এজন মানুহ হয় আৰু মানৱতা হিচাপে আমি মানুহৰ লগত বহুত ভাল কাম কৰি আছোঁ উদাহৰণস্বৰূপে মই এটা চিম্পল কথা কৈছোঁ আমাৰ ইউথসকলৰ মাজত ডিপ্ৰেশ্যনত কিছুমান কথাৰ কাৰণে ডিপ্ৰেশ্যনত পৰি থাকে তো আমাৰ ফ্ৰেণ্ডক যদি আপুনি সেই কথাবোৰ শ্বেয়াৰ কৰে নিজৰ মনবোৰ পাতল হয় আৰু সেই ফ্ৰেণ্ডজনে আপোনাক কিবা নহয় কিবা এটা ছাজেশ্যন দিয়ে যে কেনেকৈ ডিপ্ৰেশ্যনৰ পৰা ওলাব লাগে বা কি কৰিব লাগে এনেকুৱা ধৰণৰ তো মই ভাবোঁ আপোনালোকৰ বা আমাৰ লাইফত এজন বন্ধুৰ ইম্পৰ্টেঞ্চ বহুত হয় তো সেইটোৰ কাৰণে সদায় এটা বন্ধুৰ মাজত বন্ধুত্ব ভালকৈ পালন কৰক আৰু আপোনালোকে এইটো কথা জানে বা দেখিব পাইছে যে আমাৰ ইউথসকলৰ মাজত কি হৈছে যদি আপুনি মদ ভাং নাখায় ৰজনীগন্ধা কেপি যদি আপুনি নাখায় বা আপোনালোকৰ লগত যদি এখন বাইক নাথাকে তেতিয়াহ'লে আপোনালোকৰ লগত ফ্ৰেণ্ড হ'ব নোৱাৰোঁ এনেকুৱা এটা ঢৌ উঠিছে বা আপোনালোকে হয়তো দেখিবলৈ পায় তো এইটো এটা বেয়া ছাইড হয় এইটো কোনো বন্ধুত্বৰ কোনো মানে পৰিচয় নহয় বুলি মই ক'লোঁ কাৰণ আপুনি যদি মদ ভাং খাই আছে মই আপোনাক কিয় মদ ভাং খাবলৈ উৎসাহ দিম বা আপুনি এইটো কিয় ভাবিছে যে মই মদ ভাং খাওঁ আপুনি মদ ভাং নাখায় তো সেইটোৰ কাৰণে আপুনি মোৰ বন্ধু নহয় আপোনাক মই হেল্প নকৰোঁ তো এইটোৰ যদি আপুনি চাব যায় মেইন ৰিজনটো কি হ'ল যে আপোনাক মই বেয়া কৰি আছোঁ মই নিজেই মদ খাওঁ আৰু আপোনাকো মই মদ খুৱাই বেয়া কৰিম এনেকুৱা এটা দেখিবলৈ পাওঁ বা দেখা পাওঁ তো এইবোৰ আমাৰ নোহোৱা কৰিব লাগে আৰু এইটো নোহোৱা কৰিবলৈ আপুনি নিজৰ ফালৰ পৰাই ষ্টাৰ্ট কৰক যদি কোনোবাই এনেকুৱা ধৰণৰ মেণ্টেলিটিবিলাক ৰাখি আছে মানুহ কোনো বেয়া নহয় অকল মানুহৰ মনবোৰ মই আগৰ এটা ভিডিঅ'ত এই কথাটো কৈছোঁ তো এইটো কথা আপোনালোকে সদায় নিজৰ মাইণ্ডত সোমাই ৰাখক আৰু সদায় এজন বন্ধুত্ব হিচাপে বেলেগক সহায় কৰক বেলেগৰ প্ৰব্লেমবিলাক চাওক নিজৰ প্ৰব্লেম হিচাপে আপুনি সেইবোৰ কথা সলভ কৰিবলৈ সদায় চেষ্টা কৰক আৰু এটা কথা কওঁ যে যিমান ফ্ৰেণ্ডেই নহওক যিমান যিয়েই নহওক সকলোৱে এটা কথা জানক যে নিজেই এজন ভাল বন্ধু হয় আমাৰ নিজৰ লগত কাৰণ প্ৰত্যেকটো সময়তে আপুনি নিজেই নিজৰ লগত থাকে তো সেইটোৰ কাৰণে আপুনি সদায় নিজক অকণমান বচাই ৰাখক বেয়া বস্তুৰ পৰা আপুনি আঁতৰি থাকক যিমান পাৰে আপুনি ভাল হওক তেতিয়া আপোনাৰ নিজৰ যিকোনো প্ৰব্লেমেই হওক বা নিজেই যি হওক নিজেই আপুনি সমাধান কৰিব পাৰিব তো সেইটোৰ কাৰণে মই অকণমান বেলেগ ফালে ক'লোঁ যে নিজেই আমাৰ এজন ভাল বন্ধু হয় আপুনি যদি বৰষুণত জিকে আপুনি হাতখন দি আপুনি বৰষুণৰ পৰা বাচিব চায় তো ভাবক আপুনি নিজেই নিজক সহায় কৰি আছে তো আপুনি বন্ধু আপুনি নিজেই হয় তো
এইটো অলপ বেলেগ সাইড হৈ পৰে তথাপি মই এইটো সাধাৰণভাৱে আপোনালোকক ক'লো আপোনালোকে বুজি ল'ব তো এই আৰু সিম্পল কথা ক'লো ফ্ৰেণ্ডে ফ্ৰেণ্ডক সহায় কৰক মই যেহেতু আপোনালোকৰ পৰা বহুতখিনি আগৰ ভিডিঅ'ৰ পৰা কিবা হেল্প পাইছিলোঁ বা পাইছোঁ কমেণ্ট পাই আছোঁ তো সেইটোৰ কাৰণে বহুত বহুত থেংক ইউ আৰু মই আপোনালোকৰ লগত এটা ভাল ৰিলেশ্যন ৰাখিবলৈ সদায় ট্ৰাই কৰি আছোঁ আপোনালোকেও মোক এটা বন্ধু হিচাপে ভাবক তো এই আৰু অকণমান কথা ক'লোঁ বন্ধু হিচাপে তো আজিখিনি কথাখিনি কেনেকুৱা লাগিল ক'ব জনাব যদি ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব তো বাই বাই ছাবস্ক্ৰাইব কৰিব চেনেলটো যদি ভাল লাগিছে আৰু যদি পাৰে শ্বেয়াৰ কৰিব আপোনালোকৰ ফ্ৰেণ্ডৰ মাজত তো বাই বাই